Hello everyone, welcome back to my channel R&B Edutech. Aakha rakhisu apunalok sokole bhale ase. Ajir ei bidoton moi Assam Direct recruitment grade 3 bohotor confusion asile je okol byakti high secondary pass teoloke sokolo post apply korbo paribo jano. Karon jehetu bohut din hoi gol advertisement to apunaloke hoite bhalre swama ba pahori goise tata likha asil je ketaman post specifically high secondary pass hobo laibo tar logote science stream or hobo laibo. এতিয়া আমি আজিৰ এই ভিডিঅটোত আলোচনা কৰিম যে হেইখিনি পোষ্টৰ বাবে কেনেকুৱা স্কিল টেষ্ট লাগিব যিসকল ব্যক্তি হাই সেকেন্ডাৰী প্লাছ তেওঁলোক সায়েন্স ষ্ট্ৰিমো হয় কোনখিনি পোষ্ট আছিল আৰু কি কি স্কিল টেষ্ট কেনেকুৱা ধৰণৰ হ'ব বা কোন কোন ডিপাৰ্টমেণ্টত হোৱাৰ সম্ভাৱনা আছে সেইখিনি আমি আজি ডিছকাছ কৰিম চাওক ভিডিঅটো বেছি দেৰি নকৰি এতিয়া আৰম্ভ কৰোঁ থেংক ইউ ছ' মাছ আৰু যদি ভিডিঅ'টো ভাল লাগিছে কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এইটো চাওক আসাম ডাইরেক্ট রিক্রুটমেন্টৰ যিটো এডভাৰ্টাইজমেণ্ট আছিল তাত কেটেগৰি পোষ্ট মিনিমাম কোৱালিফিকেশ্যন আৰু ভেকেন্সিজ কিমান আছিল দিছিল এতিয়া আমি গোটেইখিনি চাবলৈ নাযাওঁ আপোনালোকে এবাৰ চাই ল'ব এডভাৰ্টাইজমেণ্টত কোনটো পজিশ্যনত কি কি কোৱালিফিকেশ্যন বিচাৰিছিল আৰু বিশেষভাৱে যিখিনি মই যিটো কথা ক'লোঁ হায়াৰ ছেকেণ্ডেৰী পাছ উইথ ছায়েন্স ষ্ট্ৰীম ইয়াতে চাওক ভালদৰে লিখা আছে কেটেগৰি টু তাতে লিখা আছে HSSLC or equivalent for posts like laboratory assistant, section assistant, photography assistant. Candidates with HSSLC or equivalent with science stream only can apply. তার মানে এইখিনি পোস্টৰ বাবে অকল সায়েন্স ষ্ট্ৰিমৰ হ'লেহে লগতে তেওঁলোক হাই ছেকেণ্ডেৰী পাছ প্লাছ সায়েন্স ষ্ট্ৰিমৰ হ'লে তেওঁলোকে এপ্লাই কৰিব পাৰিব ফৰ এইকেইটা স্পেচিফিক পোষ্টৰ বাবে এতিয়া আমি নতুন নেক্সট যিটো এডভাৰ্টাইজমেণ্ট তাত চাম আমি কি কি পোষ্টত আছিলে এইকেইটা আহক এতিয়া চাই লওঁ এবাৰ চ' ইয়াতে মই অলপ জুম কৰি দেখুৱাই দিছোঁ এইখিনি পোষ্ট আছিল বেচেলৰ ডিগ্ৰীৰ বাবে মই অলৰেডি এটা ভিডিঅ'ত কৈছোঁ যে কি কি পোষ্ট আছিল আৰু তেওঁলোকৰ জব ডেছক্ৰিপশ্যন কি কি পাৰফৰ্মেঞ্চ তেওঁলোকে কৰিব লাগিব বা কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব প্ৰত্যেকটো পোষ্টৰ এগেইনষ্টত মই কৈছিলোঁ এইখিনি আছিল বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ সেইকাৰণে মই আকৌ ৰিপিট নকৰোঁ আপোনালোকে এই ভিডিঅ'টো যদি কোনোবাই চোৱা নাই এবাৰ চাই ল'ব এতিয়া এইখিনি পোষ্ট আছিল বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স উইথ কম্পিউটাৰ নেক্সট এতিয়া এইছে আৰু এইখিনি আছিল বেচেলৰ ডিগ্ৰী উইথ চাৰ্টিফিকেট অফ ষ্টেনগ্ৰাফি এণ্ড কম্পিউটাৰ ষ্টেনগ্ৰাফাৰখিনি নেক্সট আছিল হাই ছেকেণ্ডেৰী এইখিনি পোষ্ট আছিল হাই ছেকেণ্ডেৰীৰ বাবে আপোনালোকে দেখিছে এইখিনি পোষ্ট হাই ছেকেণ্ডেৰীৰ বাবে আৰু ইয়াতে ছেকশ্যন এছিষ্টেণ্ট এইটো ছেকশ্যন এছিষ্টেণ্ট 15 নম্বৰ নম্বৰত আছে ছেকশ্যন এছিষ্টেণ্ট নেক্সট ফটোগ্ৰাফী এছিষ্টেণ্ট আছে ফটোগ্ৰাফিক এছিষ্টেণ্ট 21 নম্বৰ ইয়াতে লেবৰেটৰী এছিষ্টেণ্টটো নাই কিন্তু আগৰ এডভাৰ্টাইজমেণ্টত মই আপোনালোকক দেখুৱালোঁ তাত লেবৰেটৰী এছিষ্টেণ্ট ছেকশ্যন এছিষ্টেণ্ট আৰু ফটোগ্ৰাফিক এছিষ্টেণ্ট তেনেকুৱা ধৰণৰ পোষ্টৰ বাবে ছায়েন্স বেকগ্ৰাউণ্ডৰ হ'ব লাগিব বুলি দিছিল চ' প্ৰথমতে আমি চাম ফটোগ্ৰাফিক এছিষ্টেণ্ট তেওঁলোকৰ কেনেকুৱা ধৰণৰ কাম হ'ব পাৰে আৰু কোনবিলাক ডিপাৰ্টমেণ্টত সাধাৰণতে তেওঁলোক ফটোগ্ৰাফী এছিষ্টেণ্ট বা ভিডিঅ'গ্ৰাফাৰ এছিষ্টেণ্ট লোৱা হয় DIPR বুলি আপোনালোকে এটা ডিপাৰ্টমেণ্ট শুনিছে ডিপাৰ্টমেণ্টৰ ফুল ফৰ্ম হৈছে ডাইৰেক্টৰেট অফ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন তাত কি হয় ভিডিঅ'গ্ৰাফাৰ ফটোগ্ৰাফাৰ তেনেকুৱা ধৰণৰ মানুহবিলাক লয় এতিয়া নলেজ হ'ব লাগিব লেটেষ্ট টেকন'লজি আৰু কম্পিউটাৰ ছফ্টৱেৰ ওপৰত কাৰণ ভিডিঅ' বা ফটো আপোনালোকে এডিট কৰিবৰ কাৰণে ছফ্টৱেৰবিলাকৰ নলেজ থাকিব লাগিব আৰু ডিজিটেল ফটোগ্ৰাফীৰ ওপৰত নলেজ থাকিব লাগিব এলং উইথ ইটছ এপ্লিকেশ্যন কি ধৰণে সেই এপ্লাই কৰিব পাৰি ডিজিটেল ফটোগ্ৰাফীৰ ছফ্টৱেৰ পেকেজৰ ওপৰত নলেজ থাকিব লাগিব আৰু বাকী ফটো এডিটিং কৰিব জানিব লাগিব ফটো এডিটিং বহুত ইম্পৰ্টেণ্ট আচলতে ফটোগ্ৰাফাৰ ভিডিঅ'গ্ৰাফাৰবিলাকৰ কাম কি হ'ব পাৰে যেতিয়া ভিডিঅ'গ্ৰাফী কৰিব লাগিব ফটোগ্ৰাফী যেতিয়া ডাঙৰ ডাঙৰ যেতিয়া অফিচিয়েল প্ৰগ্ৰামবিলাক হ'ব গভৰ্ণমেণ্টৰ যিবিলাক অফিচিয়েল প্ৰগ্ৰাম হয় তাত এজন অফিচিয়েল ফটোগ্ৰাফাৰ এজন থাকে যি অফিচিয়েল প্ৰগ্ৰামবিলাক তেওঁলোকৰ অৰ্গেনাইজেশ্যনত থাকে সেইবিলাকৰ ফটো চটো মাৰে আৰু পিছত এডিটিং চেডিটিং কৰি আপোনালোকে পেপাৰ পত্ৰই দিয়ে বা যিবিলাক ৱেবছাইট থাকে মেইন ৱেবছাইট সেইবিলাকত দিয়ে তো তাৰ কাৰণে ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী তেওঁলোকে লয় ফটোগ্ৰাফাৰৰ কাম হ'ব ফটোগ্ৰাফী নৰ্মেলি মই এনেই কৈ দিছোঁ ইয়াত ভিডিঅ'গ্ৰাফাৰটো নাই বা ভিডিঅ'গ্ৰাফাৰ হ'লে ভিডিঅ'গ্ৰাফী কাম কৰিব ভিডিঅ' এডিটিং কৰিব ভিডিঅ' মেনেজমেণ্ট কৰিব তেনেকুৱা ধৰণৰ কাম কৰিব নেক্সট এতিয়া আমি চাম ছেকশ্যন এছিষ্টেণ্টৰ কি কাম চ' ছেকশ্যন এছিষ্টেণ্ট সাধাৰণতে আপোনালোকে বহুত আগতে এটা ওলাইছিলে ইৰিগেশ্যন ডিপাৰ্টমেণ্টবিলাকত থাকে ছইল কনজাৰ্ভেশ্যন তেনেকুৱা ধৰণৰ ডিপাৰ্টমেণ্টৰবিলাকত থাকিব ইৰিগেশ্যন এইবিলাক ডিপাৰ্টমেণ্টত থাকিব যিজন মেইন ছেকশ্যন অফিচাৰ থাকে তেওঁলোকক এছিষ্ট কৰে ছেকশ্যন এছিষ্টেণ্টে
মই বৰ বিশেষ ছেকশ্যন এছিষ্টেণ্টৰ বিষয়ে নাজানো কিন্তু মই আপোনালোকক এখন ডিপাৰ্টমেণ্টটো ক'লোঁ ছয়েল কনজাৰ্ভেশ্যন ইৰিগেশ্যন অসম গভৰ্ণমেণ্টৰ এনেকুৱা ডিপাৰ্টমেণ্টবিলাকত ছেকশ্যন এছিষ্টেণ্ট থাকে। নেক্সট লেবৰেটৰী এছিষ্টেণ্টৰ কাম হ'ব মেইন টেকনিচিয়ানক তেখেতলোকে এছেছ কৰিবৰ বাবে। আমি দেখোঁ লেবৰেটৰীত যে ব্লাড কালেকশ্যন কৰে, বিভিন্ন ধৰণৰ ইকুইপমেণ্টবিলাক থাকে, এইবিলাক কেনেকৈ চলাব লাগিব, তো এইবিলাকৰ নলেজ লাগিব। তো আই থিংক সেইটোৰ কাৰণে এইখিনি ছায়েন্স বেকগ্ৰাউণ্ডৰ তেওঁলোকে বিচাৰিছে। আৰু ছেকেণ্ড থিং, তেওঁলোকে ৰেকৰ্ড ডাটা ৰেকৰ্ড হয়তো কৰিব লগা হ'ব পাৰে। আপোনালোকে দেখিছে যিকোনো মেডিকেল বা এইবিলাকত তেখেতলোকে ৰেকৰ্ডো কৰে বা কম্পিউটাৰৰ কাম কৰে। মোৰ মতে তেনেকুৱা ধৰণৰ লেবৰেটৰী এছিষ্টেণ্টৰ কাম হ'ব লাগে। চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ', কীপ ৱাচিং এণ্ড কীপ শ্বাইনিং। আশা ৰাখিছোঁ যিসকল ব্যক্তিৰ কনফিউজন আছিল তেওঁলোকৰ এতিয়া ক্লিয়াৰ হৈ গৈছে কোনখিনি পোষ্ট হায়াৰ ছেকেণ্ডেৰীৰ বাবে আৰু ছায়েন্স বেকগ্ৰাউণ্ডৰ আছিলে।